যোৰহাটৰ পৰা অহা আইটিসকলে খুব সুন্দৰকৈ বিয়ানাম পৰিৱেশন কৰিলে। মই এটা সৰু কথা সুধিব বিচাৰিছোঁ আপোনালোকক, আমখাৰটো বাৰু কিয় দিয়া হয় সাধাৰণতে? আমাৰ যদি দৰ্শকক জনায় খুব ভাল হ'ব। আমখাৰটো মানে আমাৰ বিয়াৰ এটা মাংগলিক চিন, সেইকাৰণে দিয়া হয়। আচ্ছা ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ নিশ্চয় জানিবৰ মন গৈছে আমাৰ বিশেষজ্ঞৰ কেনে লাগিলে এই অনুষ্ঠান চাই। গতিকে আমি পোনপটীয়াকৈ যাম আমাৰ মাজত উপস্থিত থকা সংগীতা বাইদেউৰ ওচৰলৈ। বাইদেউ, আপোনাৰ কেনে লাগিলে অনুষ্ঠান চাই? অনুষ্ঠান ভালেই লাগিছে, আৰু উন্নত ধৰণৰ অকণমান ধুনীয়া ধুনীয়া সুৰৰ নাম শুনা পাম বুলি মই আৰু আশা কৰিছিলোঁ। অলপ একে একে ধৰণৰ হৈ আছে আৰু আটাইকেইগৰাকী নামতীৰ অকণমান অমিল দেখা গৈছে। এগৰাকী অকণমান আগত গৈছে, অলপমান পিছত গৈছে দুগৰাকীমান, গতিকে এইখিনি অকণমান ভুল ত্ৰুটি দেখুৱাই দিছোঁ, বেয়া নাপাব। এনেই অনুষ্ঠানটো ঠিকেই লাগিলে। ধন্যবাদ বাইদেউ। এনেও দেখা যায় যে এখন বিয়াত ছোৱালীঘৰৰ মানুহখিনি সদায় উঠপথপ লাগি থাকে, কামে বনে সকলো দায়িত্ব ল'বলগীয়া হয়। তাৰ মাজতে নোৱা পৰ্বটো খুব এটা মধুৰ পৰ্ব। এই পৰ্বটো কৰিবলৈ সকলো আয়তীয়ে আশাৰে বাট চাই থাকে। গতিকে আপোনালোক সকলোৱে সুন্দৰকৈ বিয়ানাম গালে, এই পৰ্বত আপোনালোকে বিয়ানাম উপভোগ নিজেও কৰিলে বুলি আমি আশা কৰিলোঁ, হয়নে? গতিকে বিয়ানামৰ চৰ্চা এনেধৰণে অব্যাহত ৰাখিব। ধন্যবাদ।